সদ্যহতে কে স্বাগত জানাইছো। মোৰ চেনেল মোৰ চেনেললৈ আৰু আপোনালোকে দেখিছে অসম লোকসেৱা আয়োগ আসাম পাব্লিক চাৰ্ভিচ কমিশ্যন APSC যথেষ্ট সংখ্যক পদ খালী হৈছে আৰু এই পদবিলাক এনেকুৱা ধৰণৰ আসাম চিভিল চাৰ্ভিচ, আসাম পুলিচ চাৰ্ভিচ, ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্সেছ, ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰ, লেবাৰ ইন্সপেক্টৰ, ইন্সপেক্টৰ অফ টেক্সেছ, ইন্সপেক্টৰ অফ এক্সাইজ, ব্লক ডেভেলপমেণ্ট অফিচাৰ, এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ, ছাব ৰেজিষ্ট্ৰাৰ, এছিষ্টেণ্ট মেনেজাৰ অফ ইণ্ডাষ্ট্ৰিজ, যথেষ্ট সংখ্যক পোষ্ট খালী হৈছে। তো যি নহওক, মই ইয়াৰ মেইন মেইন কথাখিনি আলোচনা কৰিম। চাওক, ইয়াৰ অনলাইন এপ্লিকেশ্যন, দ্য অনলাইন এপ্লিকেশ্যন কেন ফিল্ড আপ ফ্ৰম 10/09/2022 টিল 12 মিডনাইট, মানে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব। আগতে আমি জানিছিলোঁ এইটো আমাৰ এই মানে DC অফিচ বা এনেকুৱা ধৰণৰ অফিচত মানে আমি এইটো অফলাইন জমা দিব লাগিছিলে, কিন্তু এইবাৰ সুবিধা কৰি দিছে অনলাইন হ'ব এক্সাম অহাকালি, মানে অহাকালিৰ পৰা, ঠিক অহাকালিৰ পৰা অনলাইন এপ্লিকেশ্যন মুকলি হ'ব, অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব সেইখিনি। আকৌ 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 এটা ফিজ দিব লাগিব, ফিজ ফৰ প্ৰিলিমিনাৰী এক্সামিনেশ্যন আণ্ডাৰ দ্য ডিজিটেল ইণ্ডিয়া ইনিচিয়েটিভ বাই মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকন'লজি। Government of India, APSC, has decided to launch its online recruitment portal with the help of CSC SPV, a MATE-Y approved organization, which will charge a processing fees of Rs 30 plus 18% tax is equal to 35.40 rupees from each candidate. এনেকুৱা টকা দিয়া হ'ব, এনেকুৱা অলপ ভৰিব লাগিব। পিছত মানে ইয়াত কেটেগৰি ৱাইজ দিয়া হৈছে, জেনেৰেলৰ আছে টোটেল এমাউণ্ট 285.40, ST SC OBC OBC MOBC আছে, মানে এনে এপ্লিকেশ্যন ফিজটো 150 আৰু টোটেল এমাউণ্ট হৈ যায় কিমান 185.40, ঠিক এনেকৈ বাকীখিনিও দিয়া আছে, আপোনালোকে চাই পাব। আকৌ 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 এজ লিমিটটো আমি চাই দিম, এজটো দিব পাৰিব 21 ইয়াৰ্ছৰ পৰা 38ৰ ভিতৰত দিব পাৰিব, মানে ইয়াৰ্ছ অফ এজ অন 01/01/2020, মানে 2020ৰ পৰা হিচাপটো হ'ব। আকৌ ইয়াত ৰিলেকশ্যন কিছুমান দিয়া আছে, ST SPV ST HR হ'লে 43 ইয়াৰ্ছলৈ দিব পাৰিব, তাৰপিছত OBC MOBC হ'লে 41লৈ দিব পাৰিব, ঠিক তেনেদৰে দিব পাৰিব ইয়াৰ এইখিনি। আৰু পেপাৰখিনি এনেকুৱা, পেপাৰ 1 পেপাৰ 2 থাকিব, প্ৰিলিমিনাৰী এক্সামিনেশ্যনত আৰু পেপাৰ 2 33 পাব লাগিব পেপাৰ 2ত। ইয়াত মানে মাৰ্কটো এড নহয়, পিছত মেৰিট লিষ্টত এড নহয়, কিন্তু জাষ্ট মানে 33 পাই পাছ কৰিব লাগিব, 33 পাই। আকৌ বাকী পিছৰফালে আৰু গৈ থাকিবই হ'ল, এইখিনি পেপাৰ 1 এইবিলাক আৰু কৈ নাথাকোঁ, এইবিলাক পিছত আপোনালোকে চাই ল'ব পাৰিব। PDFটো মই ডেছক্ৰিপশ্যনত PDFৰ লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব যদি এতিয়ালৈকে নিউজটো পোৱা নাই বা চাবলৈ পোৱা নাই। এইখিনি APSCৰ বিষয়ে এইখিনিয়ে। দ্বিতীয়তে আৰু এটা এডভাৰটাইজ আছে, এইটো হৈছে ADP কলেজ নগাঁও, নগাঁৱত এছিষ্টেণ্ট প্ৰফেচাৰ যথেষ্ট পোষ্ট ওলাইছে, এইটো লেটাৰ এখন আহিছে, ইয়াত আপোনালোকে কমপ্লিট কৰিব লাগিব বায়'ডাটা এণ্ড HSLC অনৱাৰ্ডছ বায়'ডাটা দিব লাগিব। আৰু এই পোষ্টবিলাক হৈছে জিঅ'গ্ৰাফি আছে এটা জেনেৰেলৰ পোষ্ট, পোটানী আছে জেনেৰেলৰ পোষ্ট এটা, ফিজিক্সৰ আছে, ST HR এটা আৰু ফিজিক্সৰ জেনেৰেলৰ এটা, আৰু এটা আছে জেনেৰেলৰ দুটা আছে, জুলজি আছে ST Pৰ এটা, আকৌ এই জুলজিৰ জেনেৰেল PWD এটা আছে, আৰবিকৰ আছে ST HR এটা আৰু আৰবিকৰ জেনেৰেলৰ এটা আছে, হিষ্ট্ৰী আছে জেনেৰেলৰ এটা আছে, মেথমেটিক্সৰ আছে জেনেৰেলৰ এটা আৰু জেনেৰেলৰ দুটা আছে, হিন্দীৰ আছে ST HR এটা, কেমেষ্ট্ৰী ST HR এটা আছে, তাৰপিছত ফিলচফি আছে ইউ জেনেৰেলৰ এটা, জেনেৰেলৰ দুটা আছে আৰু OBC MOBCৰ এটা আছে, এইখিনি এইকেইটা পোষ্ট। এইবাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন এণ্ড ছিলেকশ্যন প্ৰচিডিউৰ উইল বি এজ পাৰ গভৰ্ণমেণ্ট অফিচ মেমৰেণ্ডম নম্বৰ কিবা কিবি লিখিছে, এইটো ডেটেড মানে
8/11/2018 with the nets with my nets with PhD lagibo preference probably hole otike ekhini hokobe jane etu tarikh tu yet mane 38 years hobo lagibo 38 years hoboke paribo apply koribo ako ye fees eta ase demand draft etu abe hoye jao toka demand draft katibo lagibo tar bisot interview dibo jabo paribo সকলোৱে জানে এইখিনি কথা নেট চেট পি এইচ ডি লাগিবই মই জাষ্ট এডভাৰটাইজটো পালোঁ আৰু আপোনালোকক দিলোঁ যিসকলে এচিষ্টেণ্ট প্ৰফেচৰত এপ্লাই কৰিব বিচাৰিছে বা নেট চেট পি এইচ ডি কমপ্লিট হৈ আছে ইয়াত ইণ্টাৰভিউ দিবলৈ পাৰিব এনেকৈ আৰু এই পেজটো মই ডেছক্ৰিপশ্যনত দি থ'ম আপোনালোকে চাই পাব পাৰিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় আহোম।